নমস্কাৰ, মই ডক্টৰ সবিতা লস্কৰ আপোনালোকৰ নিজৰ চেনেল সুবৰ্ণা লীলা আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু পোনপ্ৰথমতে শাৰদীয় দুৰ্গোৎ খবৰ অশেষ উলগ যাচিলোঁ। আজি এটা আমি চেঞ্চিটিভ আৰু স্পৰ্শকাতৰ বিষয়ৰ ওপৰত আলোচনা কৰিম বুলি ভাবিছোঁ। ঋতুস্ৰাৱ বা মাহেকীয়া, মেনষ্ট্ৰুৱেশ্যন, এই সকলোবিলাক বিষয়ৰ ওপৰত সাধাৰণতে দেখা যায় এতিয়াও আমাৰ সমাজত বা আমাৰ মনত বহুতখিনি কুসংস্কাৰ আছে। চ' ভাবিলোঁ এই উৎসৱৰ সময়তে দুআষাৰমান আপোনালোকৰ লগত কথা পাতোঁ। তেনেহ'লে আহক আজি আমাৰ আলোচনাটোলৈ আগবাঢ়ো। প্ৰথমতে জানো আহক যে ঋতুস্ৰাৱৰ সময়ত আচলতে মহিলাসকলৰ গাতনো আচলতে কি হয়। প্ৰত্যেক মাহে মাহে যেতিয়া ঋতুস্ৰাৱ হয় তেতিয়া কি হয়, ভিতৰৰ যিটো জৰায়ুৰ মাজত যিটো এণ্ডোমেট্ৰিয়েল লাইনিং বুলি আমি যিটো কওঁ, য'ৰ পৰা আপোনালোকৰ ব্লিডিংটো হয়, সেই বস্তুটো এৰাই যায়। প্ৰত্যেক মাহে মাহে কিশোৰীগৰাকী যেতিয়া প্ৰথমবাৰ মাহেকীয়া আৰম্ভ কৰে, সেইটো আচলতে প্ৰমাণ দিয়ে যে তেওঁৰ শৰীৰৰ গোটেইখিনি ৰিপ্ৰডাক্টিভ ছিষ্টেম, মানে যিটো প্ৰজনন ক্ষমতা বুলি কয়, সেইটো ইনটেক্ট আছে, সেইটো ভালে আছে। বাট এইটো নুবুজায় যে সেই কিশোৰী অৱস্থাতে, সেই 13-14 বছৰ বয়সতে তেওঁৰ শৰীৰটো সক্ষম হৈ উঠিছে শিশু জন্ম দিবৰ কাৰণে, সেইটো নুবুজায়। জাষ্ট এইটো দেখুৱায় যে হয় তেওঁৰ শৰীৰৰ যিখিনি অংগ প্ৰত্যংগ, আমাৰ প্ৰজনন ক্ষমতাৰ কাৰণে যিখিনি অংগ আছে, সেইখিনি সঠিকভাৱে কাম কৰি আছে। চ' প্ৰত্যেক মাহে মাহে কি হয়, মই আগতেও বহুতকেইটা ভিডিঅ'ত আপোনালোকক কৈছোঁ যে এটা এগ ৰিলিজ হয়, অভুলেশ্যন হয় বুলি কৈছিলোঁ, যে এগ ৰিলিজ হোৱাটোকে অভুলেশ্যন বুলি কয় আচলতে। চ' সেইখিনি যেতিয়া, সেইটো বস্তু যেতিয়া এগটো ৰিলিজ হয়, তেতিয়া কি হয়, যিটো ভিতৰৰ এণ্ডোমেট্ৰিয়েল লাইনিং, যিখন ইউটেৰাছৰ ভিতৰৰ যিটো লাইনিং এটা থাকে, লেয়াৰ এটা থাকে য'ত ভ্ৰূণটো থিতাপি লয়, সেইটোৱে নিজকে প্ৰস্তুত কৰে প্ৰেগনেঞ্চিক আদৰিবৰ কাৰণে, নিজকে প্ৰস্তুত কৰে বা আচলকৈ ভালকৈ যেতিয়া ভ্ৰূণটো ইমপ্লাণ্ট হয়, সেইকাৰণে যিখিনি নিউট্ৰিশ্যনছ লাগে সেই গোটেইখিনি বস্তু যাতে তাত থাকে, সেইখিনি সময়ত যাতে একো অভাৱ নঘটে, সেইকাৰণে সেই বস্তুখিনি প্ৰিপেয়াৰ কৰে এণ্ডোমেট্ৰিয়েল যিটো ভিতৰৰ লাইনিং, সেইটোৱে নিজকে প্ৰিপেয়াৰ কৰে আৰু সেইটো মোটা হোৱা আৰম্ভ কৰে। আৰু যেতিয়া প্ৰেগনেঞ্চি নহয় তেতিয়া কি হয়, এই গোটেই লাইনিংটো ব্লিডিঙৰ সৈতে একেবাৰে ওলাই যায় বেজাইনা দি। যেতিয়া ব্লিডিং শেষ হয়, মানে মেনষ্ট্ৰুৱেল চাইকেল শেষ হয়, তেতিয়া জৰাইটোৱে আকৌ নিজকে প্ৰিপেয়াৰ কৰা আৰম্ভ কৰে ইউটেৰাছৰ ভিতৰত যিটো লাইনিং, এণ্ডোমেট্ৰিয়ামৰ কথা মই ক'লোঁ, আকৌ এটা নতুন চাইকেলৰ কাৰণে। যেনেকৈ আমি বাহী খাদ্য পেলাই দি পেলাই আকৌ নতুনকৈ ভাত বনাই খাওঁ, ঠিক তেনেকুৱা ধৰণে জৰাইটোৱে প্ৰত্যেক মাহে মাহে কি কৰে, নিজকে প্ৰস্তুত কৰে প্ৰেগনেঞ্চিৰ কাৰণে। চ' এইটোৱে হ'ল বেচিকেলি ঋতুস্ৰাৱৰ কথাখিনি, যে কিহৰ কাৰণে ঋতুস্ৰাৱ হয়, কিহৰ কাৰণে আমাৰ ব্লিডিং হয়। চ' এই ঋতুস্ৰাৱৰ লগত আমাৰ সমাজত বহুখিনি কুসংস্কাৰ বা বহুখিনি অন্ধবিশ্বাস সোমাই আছে। মোৰ এতিয়াও মনত আছে, সৰুতে মই আই থিংক 6-7 বছৰমান হৈছিল, তেতিয়া আমি মঙলদৈত আছিলোঁ। তেতিয়া কি হৈছিলে, ওচৰৰে ছোৱালী এজনী ফুৰিবলৈ গৈছিলোঁ আমাৰ ওচৰ চুবুৰীয়া মানুহ এঘৰ তাত। তেতিয়া ছোৱালীজনী সেইখিনি সময়ত চোৱা বুলি কওঁ নহয় আমি, তেতিয়া এতিয়াও কয় বহুতে দেই চোৱা হৈছে বুলি। চ' তেতিয়া সেইখিনি সময়ত তাই তেনেকৈ আছিলে আৰু একদম ষ্ট্ৰিক্ট যে তাইক চুব নাপায় কোনেও, আৰু মইতো আৰু খটাখৰি আছিলোঁ সৰুতে। চ' গৈ পেলাই তাইক চুলোঁ আৰু লগে লগে চবেই ইছৰাম, তুমি চোলা, এতিয়া কি হ'ব, এতিয়া তুমি গা ধুব লাগিব। মোৰ এতিয়াও মনত আছে মই হাও হাওকৈ কান্দিছিলোঁ, আৰু সেইখিনি সময়ত ঠাণ্ডা দিনো আছিলে, তথাপিও মই ঘৰলৈ আহি গা ধোৱাৰ পিছতহে মানে শান্তি হ'ল। মোৰ এতিয়াও মনত আছে যে মই তাইক চোৱাৰ পিছত কি এটা পৰিস্থিতিৰ উদ্ভাৱন হৈছিলে, সকলোৱে মানে কিছৰাম, কিয় চোলা, কিয় চোলা এনেকুৱা টাইপ এটিটিউ। কিন্তু আচলতে চোৱা মানিব লাগে জানো, এই প্ৰথম যি 3 দিনৰ কাৰণে চোৱা মানা হয় বা নুচুবলৈ কয় বা আপোনাক কয় যে পাকঘৰতে নাযাব, খোৱা বস্তু নুচুব বা নবনাব, হা মন্দিৰত নাযাব, এই বিভিন্ন ধৰণৰ কথা আহি পৰে যে প্ৰথম 3 দিনত এৰি কৰিব নালাগে। গাঁৱত মোৰ কিছুমান মোৰ ৰিলেটিভৰ ঘৰত যেতিয়া মই সৰুতে যাওঁ, তেতিয়া দেখোঁ যে এটা বেলেগ ধৰণৰ বিচনা এখনে তেওঁলোকৰ কাৰণে তৈয়াৰ কৰি থোৱা হয়, যে সেইখিনি সময়ত সেই 3 দিনত তেওঁ তাতে থাকিব লাগে। আৰু একেবাৰে কিছুমান ঘুকুত গাঁৱত দেখিছিলোঁ যে খেৰৰ বিচনা থৈ দিয়ে। চ' এইবিলাক আচলতে মানিব লাগে জানো, সেই বিষয়ৰ ওপৰত আমি আজি আলোচনা কৰিম। বৈজ্ঞানিকসন্মতভাৱে আমি যদি চিন্তা কৰিব লাগে, আচলতে প্ৰথম 3 দিনত কি হয়, মহিলাগৰাকীৰ কিছুমান পেটৰ বিষ হয়, তেওঁৰ ব্লিডিং হৈ থকাৰ কাৰণে অলপমান দুৰ্বল অনুভৱ হয়, অলপ খাবলৈ ববলৈ মন নোযোৱা, হা সেনেকুৱা ধৰণৰ বিভিন্ন চিমটমছ থকা দেখা যায় ইনিচিয়েল যিটো প্ৰথম 3 দিন মাহেকীয়া হোৱা দেখা যায়। সেইখিনি সময়ত কি হয়, তেওঁক ৰেষ্টৰ দৰকাৰ হয়। আগৰ সমাজত কি আছিল, আগৰ সমাজততো মহিলাসকলে ইমান ওলাই মেলি ঘৰৰ কামখিনিৰ বাহিৰে বেলেগখিনি কাম নকৰে। চ' সেইখিনি সময়ত কি কৰা হৈছিলে, যে সেইখিনি সেই 3 দিনত যাতে তেওঁ প্ৰপাৰ ৰেষ্ট পায়, সেইকাৰণে তেওঁক আছুতীয়াকৈ ৰখাৰ বন্দোবস্ত কৰিছিলে, যিটোৱে পাছলৈ গৈ পেলাই পৰৱৰ্তী সময়ত এটা কুসংস্কাৰলৈ পৰিৱৰ্তিত হ'ল। আৰু এতিয়াতো আজিকালিৰ দিনত ৰেষ্ট ল'বলৈ মানুহৰ সময় নাই, আৰু বিভিন্ন ধৰণৰ আমাৰ ওচৰত উপায় আছে যাত, য'ত নেকি আমি সেইকেইদিনতো নিজকে সুস্থ সবল আৰু কৰ্ম কৰিবৰ কাৰণে নিজকে সক্ষম কৰি থ'ব পাৰোঁ। গতিকে সেইকেইদিনত যদি আপোনাক ডেফিনেটলি যদি দৰকাৰ হয় ৰেষ্টৰ, তেতিয়াহ'লে সেইকেইদিন আপুনি ৰেষ্ট ল'ব। আদাৰৱাইজটো আমি কামেই কৰি থাকিব লাগে, কাম এৰি পেলাইতো ঘৰত বহি থাকিবলৈ আজিকালি কাৰো হাতত সময় নাই, নহয় জানো।
চ' এই গোটেইখিনি কুসংস্কাৰ এতিয়া বৰ্তমান এৰিবলৈ হ'ল আৰু খুবেই ভাল লাগে আজিকালি দিনত যে সেইবিলাক কুসংস্কাৰ বহুতখিনি কম হৈছে কিন্তু তথাপিও গাঁৱে ভূঞে নাথাকা নহয় চ' যদি আপোনালোকৰ মাজত কাৰোবাক দেখিছে এনেকুৱা কৰা যে আপোনালোকে ঘৰত ভাত বনাব নাপায় বোলে কিছুমান আচাৰ চুব নাপায় বুলিও কয় চ' এনেকুৱা ধৰণৰ বিভিন্ন কুসংস্কাৰ এইবোৰ অকণো কোনো বৈজ্ঞানিক ভিত্তি নাই আচলতে আৰু ইনফেক্ট মন্দিৰত যোৱা কথাটো লৈ পেলাই আপুনি ভাবকচোন এই ঋতুস্ৰাৱ লৈ পেলাই পৃথিৱীখন চলি আছে মানুহৰ যিটো আপোনাৰ বংশবৃদ্ধি সেই বস্তুটো চলি আছে আৰু এটা ইমানেই পবিত্ৰ বস্তু ভগৱানে যিটো বস্তু আপোনাক মহিলাগৰাকীক সেই ক্ষমতাটো দিছে যিটোৰ কাৰণে আপোনাৰ বংশবৃদ্ধি হ'ব সেই বস্তুটো কেনেকৈ অপবিত্ৰ হ'ব পাৰে আৰু যিকোনো বস্তুৱে যিটো ভগৱানে দিছে সেইটো অপবিত্ৰ হোৱাটো কোনো কাৰণেই নাই গতিকে এইবাৰ শাৰদীয় পূজা চাবলৈ যদি আপোনালোকে মন কৰিছে তেনেহ'লে যদি পিৰিয়ডছ হৈছেও আপোনাৰ মাহেকীয়া হৈছেও বা ঋতুস্ৰাৱ যদি হৈছেও তেনেহ'লে মনত অকণো সংকোচ নকৰাকৈ দেৱী দুৰ্গাৰ দৰ্শন কৰিব যিগৰাকী দেৱী মাতৃ দেৱী দুৰ্গা নিজে এগৰাকী মহিলা তেওঁ কেতিয়াও আপোনাক বাধা নিদিয়ে তেওঁ দৰ্শন কৰিবলৈ কিন্তু লগতে মনত ৰাখিব ছ'চিয়েল ডিষ্টেন্সিং আৰু মাস্ক পিন্ধিব নাপাহৰিব কিন্তু দেই আৰু লগতে এতিয়া আমি কথা পাতোঁ যে আমি সেইখিনি সময়ত আচলতে কি কৰিব লাগে যদি আপুনি ভাবে যে সেইখিনি সময়ত আপোনাৰ ৰেষ্টৰ দৰকাৰ হৈছে আপুনি ডেফিনেটলি ৰেষ্ট ল'ব প্ৰথম দুদিন তিনিদিন সাধাৰণতে গাটো অলপমান বেয়া লাগি থাকে বহুত মহিলাৰ পেটৰ বিষ বিশেষকৈ কিশোৰীসকলৰ নতুন নতুনকৈ যেতিয়া আৰম্ভ হয় বেছেৰি সিহঁতে সৰু সৰু ছোৱালীবিলাক সিহঁতে নিজকে ইমান কেয়াৰ ল'বও নাজানে গতিকে যদি তেওঁলোকে ভাবে যে এইখিনি সময়ত ৰেষ্টৰ দৰকাৰ আছে তেওঁলোক দিব বহুত কিশোৰী বা মহিলাক দেখা যায় যে প্ৰথম দুই তিনিদিনত যথেষ্টখিনি পেটৰ বিষ থাকে তাৰ ওপৰতো মানে ঋতুস্ৰাৱৰ সময়ত যিটো পেটৰ বিষ হয় তাৰ ওপৰত মই এটা ভিডিঅ' বনাইছোঁ সেইটো চাইছে চাগে আপোনালোকে যদি নাই চোৱা এবাৰ আকৌ এবাৰ চাই ল'ব চ' সেইখিনি সময়ত আমি যদি হট ৱাটাৰ বেগ কম্প্ৰেশ্যন দিওঁ যদি খুব বেছি বিষ হয় তেনেহ'লে আপোনালোকে ডক্টৰৰ পৰামৰ্শ অনুযায়ী মাইল্ড এনালজেছিক যিবিলাক পেইন কিলাৰ্ছ বুলি আমি কওঁ সেইবিলাকো খুৱাব পাৰে একো তাত বাধা হেৰি নহয় প্ৰচুৰ পৰিমাণে পানী খাব লাগে এইখিনি সময়ত ফ্ৰেছ ভেজিটেবলছ লগতে আপোনাৰ ঘৰত বনোৱা আহাৰ তেল মছলা কম থকা আহাৰ যিটো আমাৰ সাধাৰণতে অসমীয়া সমাজত দেখাই যায় আমিতো ইমান তেল মছলা নাখাওঁৱেই অসমীয়া সমাজত চ' সেনেকুৱা ধৰণৰ খাদ্য গ্ৰহণ কৰিব আৰু এই পেটৰ বিষ বা যিখিনি সময়ত সেইখিনি সময়ত যিটো কঁকালৰ বিষ হয় ভৰি ফালৰ বিষ হয় বা বিভিন্ন ধৰণৰ যিখিনি পি এম এছ আমি বুলি যিটো কওঁ প্ৰি মেনষ্ট্ৰুৱেল চিনড্ৰম বুলি যিটো আমি কওঁ সেইখিনি লাঘৱ কৰিবৰ কাৰণে কিছুমান এক্সাৰচাইজেও আপোনালোকক যথেষ্টখিনি সহায় কৰিব যিখিনি আমি পেলভিক ষ্ট্ৰেচিং এক্সাৰচাইজ বুলি কওঁ ইউটিউবত উপলব্ধ আছে আপোনালোকে চাই ল'ব পাৰে সেইখিনি কৰিলেও যথেষ্টখিনি আৰাম পোৱা যায় আৰু চেনিটেৰি বেড যিবিলাক আপুনি ইউজ কৰিব সেইবিলাক প্ৰপাৰলি ডিছপ'জ কৰা ইউজ কৰাটোতো ইম্পৰ্টেণ্ট হয়েই লগতে প্ৰপাৰলি ডিছপ'জ কৰাও ইকুৱেলি ইম্পৰ্টেণ্ট নহ'লে আপোনালোকে জানেনে এইবিলাক যিবিলাক চেনিটেৰি পেডছ হয় সেইবিলাক ডিগ্ৰেড নহয় আজিকালি ওলাইছে বায়'ডিগ্ৰেডেবল পেডছ এইবিলাক থাকি যায় মইতো শুনিছোঁ যে 100-200 বছৰমানলৈকে আপোনাৰ থাকি যায় যদি কিবা কাৰণত এইবোৰ কি হয় এনেই আপুনি ডিছপ'জ কৰে বিশেষকৈ টয়লেটৰ ফ্লাছ কিছুমান নজানাকৈ কৰি দিয়ে চ' সেইবিলাক কেতিয়াও নকৰিব কাৰণ এইবিলাকে ড্ৰেইনেজ ছিষ্টেমটো ক্লগ কৰি দিয়ে বা যদি আপুনি তাক ডিছপ'জ কৰে তাক প্ৰপাৰলি নিউজ পেপাৰত মেৰিয়াই পেলাই গাৰ্বেজ যিবিলাক জাবৰ হেৰি আহে তাতে আপোনালোকে পেকেটত ভৰাই পেলাই ডিছপ'জ কৰিব যদি সেই সুবিধা নাই তাক আপুনি ঘৰত জ্বলায়ো দিব পাৰে আৰু লগতে চেনিটেৰি পেডটো আপুনি 4-6 ঘণ্টা এক্টিভ যেতিয়া বেছিকৈ ব্লিডিং হৈ থাকে বা তাতকৈ আগতে যদি আপোনালোকে ভাবে যে আপোনালোকে চেঞ্জ কৰিব লাগে তাৰ আগতে চেঞ্জ কৰিব কোনো এটা পেডেই 8 ঘণ্টাতকৈ বেছিকৈ ইউজ কৰাটো সাধাৰণতে ছেফ নহয় কাৰণ ইনফেকশ্যন হোৱাৰ চান্স থাকে সেইখিনি সময়ত যিহেতু মাহেকীয়া যিটো ব্লাড ওলাই যায় সেইটোৱে নৰ্মেল পি এইচ ভেজাইনাৰ সেইটো অল্টাৰ কৰে একদম চেঞ্জ কৰি দিয়ে চ' সেইখিনি সময়ত কি হয় অলপমান ইনফেকশ্যন হোৱাৰ চান্সেছটো বেছি থাকে গতিকে নিজৰ হাইজিনটো মেইনটেইন কৰা নিজকে ক্লিন কৰি ৰখা এইটো এটা টেবু আছিলে যে প্ৰথম তিনিদিন আপুনি গা ধুব নালাগে চুলি ধুব নালাগে এনেকুৱা ধৰণৰ বিভিন্ন কথা আছিলে চ' এইটো একেবাৰে ভুল ধাৰণা সেইখিনি সময়ত আচলতে নিজকে আৰু বেছিকৈ চাফাহে কৰি থাকিব লাগে কাপোৰ ডেইলি চেঞ্জ কৰিব লাগিলে দুবাৰ চেঞ্জ কৰিব ভিতৰৰ যিটো আণ্ডাৰৱেৰ পেণ্টি পিন্ধে সেইবিলাক আপোনালোকে চ' নিজকে সেইখিনি সময়ত ক্লিন কৰি ৰখাটো খুবেই ইম্পৰ্টেণ্ট আৰু যিবিলাক আমি গা ধোৱা সময়ত চাবোন ইউজ কৰোঁ বা পেৰিনিয়েল ৱাশ্ব আজিকালি কমাৰ্চিয়েলি যিবিলাক এভেইলেবল সেইবিলাকো আপোনালোকে ইউজ কৰিব পাৰে কিন্তু ভিতৰফালে আঙুলি সময় কেতিয়াও চাফা নকৰিব ভিতৰফালে জেট যিটো পানীৰ আজিকালি জেট টয়লেটত জেট থাকে সেইবিলাক ইউজ নকৰিব বাহিৰখিনি চাফ কৰাটো যথেষ্ট বাকী ভেজাইনাৰ যিটো ইনাৰ ক্লিনলিনেছ থাকে সেইটো নিজে নিজৰ কেয়াৰ ল'ব জানে আমি খালি বাহিৰখিনি চাফা কৰাই দৰকাৰ তাতকৈ বেছি আৰু কৰিবলৈ দৰকাৰ নাই আচলতে আৰু এটা মনত প্ৰশ্ন হৈছে যে এইখিনি সময়ত ফিজিকেল ৰিলেশ্যন কৰিব পাৰে নে নোৱাৰে এইখিনি সময় আচলতে ছেফ পিৰিয়ডৰ মাজত পৰে যে এইখিনি সময়ত ফিজিকেল ৰিলেশ্যন কৰিলে সাধাৰণতে প্ৰেগনেঞ্চি হোৱাৰ চান্স একেবাৰে নাথাকে চ' ছেফ হয় যদিহে আপুনি কমফৰ্টেবল হয় বিভিন্ন সময়ত দেখা যায় যে এইখিনি সময়ত যিহেতু ব্লিডিং হৈ থাকে বহুত মহিলাৰ মেণ্টেলি প্ৰিপেয়াৰ্ড নহয় কিন্তু যদি আপুনি ভাবে যে ইউ আৰ মেণ্টেলি প্ৰিপেয়াৰ্ড তেনেহ'লে ফিজিকেল ৰিলেশ্যনত একো বাধা নাই আচলতে কিন্তু এটা কথা মনত ৰাখিব ক্লিনলিনেছটো মেইনটেইন কৰা ফিজিকেল ৰিলেশ্যন কৰাৰ পিছত নিজকে গৈ পেলাই চাফা কৰা ক্লিন কৰাটো সেইটো খুবেই ইম্পৰ্টেণ্ট বিশেষকৈ এইখিনি সময়ত দেই চ' আজিৰ ভিডিঅ'টো মই বেছি দীঘল নকৰোঁ লাষ্টত এইখিনিয়ে ক'বলৈ যাওঁ যে একো টেবু নহয় ঋতুস্ৰাৱটো অতীজৰ পৰা চলি আছে এইটো ভগৱানে দিয়া এটা শক্তি মহিলাসকলৰ
যিটো কাৰণে মানৱ সমাজখন চলি আছে, বৰ্তি আছে তাৰ ওপৰতে। গতিকে এইটো কেতিয়াও অপবিত্ৰ নহয়। ইয়াৰ বিষয়ে যিকোনো কুসংস্কাৰ যদি আপোনালোকৰ মনত আছে, সেইটো একেবাৰে উলিয়াই দিয়ক। এইটোত একো নকৰিব লগা কোনো কাম নাই, যদিহে আপুনি নিজে প্ৰিপেয়াৰ্ড হয়। আপুনি মন্দিৰত যাব নোৱাৰা, ভাত বনাব নোৱাৰা, চুব নোৱাৰা, ইটো কৰিব নোৱাৰা, সিটো কৰিব নোৱাৰা, এইটোৰ ওপৰত কোনো ধৰণৰ চাইণ্টিফিক বেচিছে নাই। আৰু সেইখিনি সময়ত যদি আপুনি ভাবে যে নিজকে অপবিত্ৰ বুলি, সেইটো মনৰ পৰা একেবাৰে উলিয়াই দিয়ক। সেইখিনি সময়ৰ নিচিনা পবিত্ৰ সময় একেবাৰে নাই। চ' আজিলৈ ইয়াতে সামৰণি মাৰিছোঁ। আপোনালোকৰ চাগে পূজা চাবৰ সময় হৈছে। অতি সোনকালে আকৌ লগ পাওঁ আপোনালোকক। নমস্কাৰ।